Hello everyone, so welcome and welcome back to my channel Rims Vlog. Ki khabar akhakar hokolu bhale ase moru ekdom as usual bindas tip top tar besade aji tu gormor kotha nokoy ek din continuously ki imani gorom porise ke borokhon asle nerane pra borokhon pura borokhon khar nam nai aru etia hoise jehetu ki imani rod gorom মানে উখানেকি অবস্থা হৈ গৈছে সেইটো কাৰণে মোৰ ভিডিঅ' বনোৱা গেপ হৈ গৈছে কাৰণ গৰমত আৰু কিমান ভিডিঅ' বনাম ক'ৰবাত বাহিৰত গৈ পেলাই ভিডিঅ' বনাব যাবলৈ বাহিৰত ওলাই যাব 10 বাৰ চিন্তা কৰি থাকিব লাগে আৰু ভিতৰত ঘৰৰ ভিতৰত থাকিনো আৰু ডেইলি কি কৰিছো ইফাল ইফাল কৰি পেলাই ঘঁহা পিহা বনোৱা মেলা কিমান ভিডিঅ' দেখাই থাকিম একে মই নিজে দেখায়ো আমনি পাওঁ আৰু আপোনালোকেও অভিয়াছলি আমনি পাব আৰু কিবা ৰেচিপি ট্ৰাই কৰিলে এতিয়া মায়েতো কেতিয়াবা দিয়ে দেখিছে কিন্তু গৰমত মাৰোঁ হয়তো বনাবলৈ মন নাযায় চব সময়ত মন নাযায়তো তেনেকুৱা হৈছে আৰু এতিয়া ভিডিঅ' আৰু এটা কথা ভিডিঅ' গেপ দিলে কি হয় মানে যাৰ যিসকলৰ চেনেল ডাঙৰ হয় সেইসকলৰ কথা কোৱা নাই আমাৰ নিচিনা মানে মোৰ পাৰ্চনেলি যাৰ চেনেলটো ইমান সৰু হৈ আছে গ্ৰ'থ হোৱাই নাই এতিয়া যি দুই এজন মানুহে চিনি পাইছিলে অকণমান ফেচটো দেখিলে গম পায় যে মই হয় বুলি যদি ভিডিঅ' দিয়া গেপ হৈ যায় মোক সেইকণো পাহৰি গৈ থাকিব তো কিন্তু উপায় নাই এতিয়া মানে কি কৰোঁ কি নকৰোঁ মানে এনেকুৱা হেৰিত পৰিছোঁ যে ভিডিঅ' বনাবও লাগে দিবও লাগে কিন্তু একো কণ্টেণ্ট বিচাৰি পোৱা নাই কণ্টেণ্ট নহ'লেতো লাভ নাই ন বনাই পেলাই তথাপিতো আৰু যি কি নহওক সেইখিনি কথা বাদ দিয়ক আৰু এতিয়া আৰম্ভণিতে কৈ দিছোঁ আজি ভিডিঅ'টো মানে কি আৰু মই আজি মোৰ কাৰণে এটা মানে দিন যোনটো অলপ জমনিও হয় খালি মানে কি জানে মইতো এটা ডায়েট প্লেনত আছোঁ ন কাৰণ কি খাই গৈ যিখিনি গেইন কৰিলোঁ সেইখিনিতো আঁতৰাব লাগিব ডিটক্সিফাই কৰিব লাগিব সেইকাৰণে স্পীড ডায়েটত আছোঁ বাট সপ্তাহত এদিনটো ডায়েটটো অলপ স্কিপ কৰিব পাৰিম হয়নে নিজৰ কাৰণে মানে এইটো নহয় যে মই গোটেই দিনটো উল্টা পুল্টা খাম সেইটো নহয় বাট এটা মিল সপ্তাহত স্কিপ কৰাটো বন্তাহে চ' আজি ৰাতিপুৱা ভাবি ল'লোঁ যে মই আজি এটা মিল স্কিপ কৰি পেলাই নিজৰ মৰ্জি মতে মই কিবা এটা খাম কিন্তু তাৰ মই ৰেচিপি নিদিওঁ বিকজ মই ৰেচিপিটো মই আগতে অলৰেডি মই শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ আগত দেখিলে গম পাব মই কি বনাম সেইকাৰণে ৰেচিপি নিদিওঁ বনাই থাকোঁতে আপোনালোকৰ কথা পতাও হ'ব মোৰ বনোৱাটোও হৈ যাব আৰু খোৱাও হৈ যাব লগতে হয় নাই চ' এতিয়া বেছি দেৰি নকৰোঁ ব'লক কিটচেন যাওঁ আৰু মনত ভাবি লৈছোঁ না যে খাম বুলি সেইকাৰণে মানে বহুত বেছি লাগিছে সেইটো সকলোৰে হৈছে বহুত দিন নাখালে মানে পটককৈ যদি খাই দিয়া যায় তেতিয়া বহুত এক্সাইটমেণ্ট লেভেল এটা আহিছে নাই আজি এইটো কৰিম বা এইটো খাম তো ব'লক যাওঁ এতিয়া কিটচেনলৈ আৰু যিসকল নতুন ভিউৱাৰ্ছ হয় চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চাই যদি ভাল পায় দেন লাইক বাটন দবাই দিব আৰু কমেণ্ট কৰি দিব গাইজ মই কিটচেন আহি পালোঁহি এতিয়া বনাবলৈ ষ্টাৰ্ট কৰিব লৈছোঁ আৰু কি বনাম জানানে পাস্তা যোনটো মোৰ বাইক পাস্তা মোৰ ফেভৰেট তো মই সেইটোৱে বনাম সেইটোৱে খাম চ' চাই কৰি থাকক আগতে কৈছোঁ ৰেচিপি নিদিওঁ কিন্তু এনেই বনাই থাকিম কথা কৈ থাকিম এনেকৈ চাই কৰি থাকিব দেই পানী এফালে গৰম হ'ব দিছোঁ পানী এফালে গৰম হওঁতেলৈ মানে মই আজি ভেজিটেবল কিবা চব্জি দিবলৈ চব্জি ঘৰত তেনেকৈ নাছিলেই ঘৰত চব্জি কম সেইটো কাৰণে চব্জি নিদিওঁ চব্জি নিদি মানে ওপৰলৈকে ফেন উঠি আহিছে গেছটো অলপ কমাই দিব লাগিব চাব বনাই আছো কথা পাতি আছো আজি নাজানো আৰু মই সাধাৰণতে বনাই আছিলে কথা পাতি নাথাকো কিন্তু বনাই আছো কথা পাতি আছো হয় মোৰ কথা ভাল হ'ব নহয় মোৰ বনোৱা ভাল হ'ব যিকোনো এটা ভাল হ'ব যদি লাকিলি দুইটা বস্তু ভাল হৈ যায় দেন আজি মোৰ লাভ বুলি ক'ব লাগিব বিকজ এক্সাইটমেণ্টো আছে ন হোৱাৰ সেইটো কাৰণে ভাল কিন্তু হ'বই লাগিব দেই
কথাও কৈ থাকিম মাজে মাজে, কিন্তু বনাই থাকোঁ, বনোৱাত বেছি কনচেনট্ৰেশ্যন দিওঁ, কথাটোতো হৈ গৈ থাকিব বাৰু। বেছিয়ে জুইটো কমাই দিলোঁ চাগে, গৰম হৈ গ'ল। আর অকমান পিছত দিবলে থৈ দিম নেকি, অলপ পিছত দিম, অলপমান তেতিয়া অলপ ৰখি দিম। কি ভেজিটেবল চালে বেছি ভাল হয়, কালাৰ মানে কালাৰ দিম বস্তু দেখাত বেছি ভাল হ'লে, বেছি ভাল লাগে খাই পেলাই, তো সেইটো কাৰণে। কিন্তু কি ক'ব, মোৰ ওচৰত নাই, সেইকাৰণে মই ভাবিছিলোঁ আৰু কি ক'ম, মেমনি অকণমান দি দিম। আজিতো ৰিচ মানে ভাল কৰিছে চাৰি এদিনেই খাম, ৰিচ খাম, ভালকৈ খাম, তাৰপিছত আকৌ নেখাওঁ আৰু, হয়নে নহয়? তাৰপিছত মজুৰিলা চিজ অকণমান নিদিওঁ ইয়াত, কেনেকুৱা হ'ব হ'ব, কিন্তু মজুৰিলা চিজটো মই সোনকালে উলিয়াই থ'লোঁ কাৰণে এইটো ব্ৰেড কৰিবলগীয়া নহ'ল, এইটো মই এনেকৈয়ে দি দিম, নহ'লেতো পিহত পিহিবলৈ দিওঁ ন, কিন্তু এতিয়া এনেকৈ দি দিম, বিকজ মই আগতে উলিয়াই থৈছিলোঁ, সেইকাৰণে অলৰেডি এইটো মানে ঠাণ্ডা হ'লে মানে হেৰি কোমল হৈ গ'ল, এতিয়া দি দিওঁ। তাৰপিছত অৰিগেনো অকণমান দি দিওঁ আৰু ন, চব্জিটো এতিয়া অৰিগেনো দি দিওঁ। চিলি ফ্লেক্সটো অকণমান কম হৈছিলে নিচিনা লাগিছে, জ্বলা নহ'ল, অলপ দি দিওঁ চিলি ফ্লেক্সটো, এইটো হৈছে আৰু। এইয়া মজুৰেলাটো ধুনীয়াকৈ গলি গৈছে চাওক, মজুৰেলা চিজটো ধুনীয়াকৈ গলি গৈছে, গলি দিওঁ চিগনেচাৰটো মজুৰেলাৰ, এইটো একচুৱেলি প্ৰপাৰ মজুৰেলাৰ টেক্সাৰটো যিটো হৈ গৈছে, অলপ গলিব চাই ধুনীয়াকৈ দিছে, মই দিয়ে দিওঁ এতিয়া অলপ টাইম লাগিব। আৰু হোৱাইট পেপাৰটো অকণমান লাষ্টত আৰু দি দিওঁ, ৰেডি, গেছ বন্ধ, এতিয়া খাবহে লাগে। চ' বনাই মেলি খাই কৰি আজৰি হৈ পেলাই তাৰপিছতে ইভিনিং মানে মায়ে প্লেন কৰিলে যে পটককৈ বজাৰৰ পৰা আহোঁগৈ, বজাৰ পৰা মানে অলপ গ্ৰচাৰি আইটেম আছিলে প্লাছ মোৰ কচমেটিক্স কিছুমানো আছিলে, তেনেকুৱা সৰু সুৰা খোজকাজ বজাৰ কিছুমান আছিলে আৰু। তো প্ৰথমতে ভাবিছিলে মায়ে যাম বুলি, মই যোৱা প্লেন নাছিলে, কিন্তু তাৰপিছত ভাবিলোঁ এনেই ঘৰত বহি থকাতকৈ ময়ো অলপ গৈ পেলাই ওলাই আহোঁ, তো সেইকাৰণে মাৰ লগত ময়ো লটকি দিলোঁ, লটকি পেলাই আমি অলপ বজাৰ কৰিবলৈ আহিলোঁ। চ' এইফালে মা ব্যস্ত, ইফালে ইফালে বস্তুৰ ওচৰত ব্যস্ত হৈ আছে, কি চাইছে কি নাই আৰু, মানে ওলাই গ'লেতো বজাৰৰ লিষ্টখন যিটো লিখি যোৱা যায় পিছত তাতকৈতো বেছি লম্বা হৈ যায়, তো মোৰ তেনেকৈ বিশেষ একো নাছিলে, যিহেতু কি হেজ মোৰ চবেই জানে যে মই ডায়েটত আছোঁ, সেইকাৰণে ডায়েটত থকাৰ কাৰণে মই বেলেগ বস্তু মানে চোৱা নাই, কচমেটিক্স যিখিনি দৰকাৰ আছিলে সেইখিনি লৈ ল'লোঁ, আৰু বাকী এনেই অকণমান আৰু কেণ্টিং ইফাল পা সিফাল, এইফালে মা কি কি বস্তু পঢ়াত লাগি আছে, ক'ত কি কি অফাৰ দি আছে, অফাৰ চোৱাত বিজি ধৰিব পৰা নাই, তো মই অলপ মাজতে হেল্প কৰি দিছোঁ। আৰু এনেকৈ মানুহে চাই থাকিলে ভিডিঅ' কৰিবলৈ বেয়া লাগেতো, মানে চবেই মানে পটককৈ চকুটো পৰে ভিডিঅ' কৰি থকা দেখিলে, সেইকাৰণে অলপ চলপ যেনেকৈ পাৰোঁ আৰু কেমেৰাটো লুকাই লুকাই থাকি থাকি মাজে সময়ে কৰি আছোঁ, মাকে উঠাই আছোঁ, সেইকাৰণে বেলেগ মানুহক মই উঠোৱা নাই ভিডিঅ'ত।